প্ৰিয়সকল, মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। যদিহে মোৰ এই ভিডিঅ'টোলৈ তোমালোক প্ৰথমবাৰ আহিছা, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবা। বলাচোন, মই আজি লৈ আহিছোঁ ক্লাছ থ্ৰীৰ লেচন নাম্বাৰ 11, প্ৰশিকুলৰ অভিযন্তাৰ পাঠটোৰ প্ৰশ্নসমূহ, পাঠভিত্তিক যিখিনি ক্ৰিয়াকলাপ আছে, পাঠভিত্তিক ক্ৰিয়াকলাপসমূহৰ উত্তৰসমূহ আমি সমাধান কৰিম। এতিয়া প্ৰশ্ন নম্বৰ আছে 90। 90 নম্বৰ প্ৰশ্ন নম্বৰ উত্তৰ দিয়া। ক, টুকুৰা চৰাই দেখিবলৈ কেনেকুৱা? খ, টুকুৰা চৰাইয়ে কিহেৰে বাঁহ সাজে? গ, টুকুৰা চৰাইৰ বাঁহটো দেখিবলৈ কেনেকুৱা? ঘ, কি কি গছত টুকুৰা চৰাইয়ে বাঁহ সাজে? ঙ, টুকুৰা চৰাইয়ে কি কি খায়? প্ৰথম চ, টুকুৰা বাঁহটো কিয় বতাহ বৰষুণে অনিষ্ট কৰিব নোৱাৰে? দ্বিতীয় চ, টুকুৰাক কিয় পক্ষীকুলৰ অভিযন্তা বুলি কোৱা হয়? বোলাচোন, আমি প্ৰশ্নসমূহৰ উত্তৰ আলোচনা কৰিম। এতিয়া প্ৰথম ক নম্বৰ প্ৰশ্নটো হৈছে টুকুৰা চৰাই দেখিবলৈ কেনেকুৱা। ইয়াৰ উত্তৰটো হৈছে টুকুৰা চৰাই দেখিবলৈ বুকুৰ আৰু পাখিৰ ৰঙচুৱা, ডেউকাৰ আগচোৱা হালধি ৰঙৰ, আৰু ঠোঁট আৰু চকুৰ মণি বাদামী ৰঙৰ, আৰু টুকুৰা চৰাইৰ মন চহকী মনৰ। টুকুৰা চৰাইয়ে কিহেৰে বাঁহ সাজে? ইয়াৰ উত্তৰটো হৈছে টুকুৰা চৰাইয়ে বাঁহ গছৰ দীঘল দীঘল পাতবোৰৰ পৰা আঁহ উলিয়াই তেওঁলোকে বাঁহ সাজে। গ নম্বৰ প্ৰশ্নটো হৈছে টুকুৰা চৰাইৰ বাঁহটো দেখিবলৈ কেনেকুৱা। ইয়াৰ উত্তৰটো হৈছে টুকুৰা চৰাইৰ বাঁহটো তলমুৱাকৈ টেকেলিটোৰ দৰে ওলমি থকা। কি কি গছত টুকুৰা চৰাইয়ে বাঁহ সাজে? ইয়াৰ উত্তৰটো হৈছে টুকুৰা চৰাইয়ে খেজুৰ, নাৰিকল, তামোল, তাল আদি ওখ গছত বাঁহ সাজে। টুকুৰা চৰাইয়ে কি কি খায়? ঙ নম্বৰ প্ৰশ্নটো হৈছে টুকুৰা চৰাইয়ে কি কি খায়? ইয়াৰ উত্তৰটো হৈছে টুকুৰা চৰাইয়ে ধান, মাহ, সৰিয়হ, ফল মূল, কীট পতংগ, বনৰীয়া ঘাঁহ বনৰ গুটি আদি খায়। প্ৰথম চ, টুকুৰাৰ বাঁহটো কিয় বতাহ বৰষুণে অনিষ্ট কৰিব নোৱাৰে? ইয়াৰ উত্তৰটো হৈছে টুকুৰা চৰাইয়ে বাঁহটো মজবুতকৈ সাজে। এই বাঁহটো বোৱনীয়ে কাপোৰ বোৱাৰ দৰে পাতৰ আহেৰে ডাঠকৈ বাঁহটো গুঠি উলিয়ায়। সেইবাবে টুকুৰা চৰাই বাঁহটোৰ বতাহ বৰষুণে নষ্ট কৰিব নোৱাৰে। টুকুৰাক কিয় পক্ষীকুলৰ অভিযন্তা বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে টুকুৰা চৰাইক এইকাৰণেই পক্ষীকুলৰ অভিযন্তা বুলি কোৱা হয় যে টুকুৰা চৰায়ে নিজৰ বাঁহটো একদম নিখুঁতকৈ সাজি লয়, কিয়নো তেওঁলোকে যিটো বাঁহ সাজে সেই বাঁহটো কাপোৰ বোৱনীয়ে যেনেকৈ বয় তেনেদৰে পাতৰ আহেৰে তেওঁলোকে একদম পূৰা ডাঠকৈ গুঠি উলিয়ায়। তেওঁলোকৰ যেতিয়া পোৱালি জন্ম দিয়ে, পোৱালি হয়, তেতিয়া তেওঁলোকে যেতিয়া উৰিব পৰা হয়, তেতিয়া তেওঁলোকৰ সেই বাঁহটোৰ তলত যিটো অংশ, তলৰ অংশটো একদম পূৰা চিয়া হয়। সেই চিয়া অংশটোৰ মূৰৰ ঠেক ফুটাটোৱে যাতে ওলোৱা সোমোৱা কৰিব পাৰে আৰু ভাল উৰিব পৰা যায়, তেওঁলোকৰ সেই বাঁহটো একদম পূৰা মজবুতকৈ নিখুঁতভাৱে সজাৰ বাবেই টুকুৰা চৰাইক পক্ষীকুলৰ অভিযন্তা বুলি কোৱা হয়। এতিয়া শব্দবোৰৰ
শব্দবোৰ পঢ়া দলত আলোচনা কৰি অৰ্থ লিখা। এতিয়া তলত কিছুমান শব্দ দিছে, সেই শব্দকেইটা হৈছে আৰু শব্দকেইটা দিছে আৰু সেই শব্দকেইটাৰ অৰ্থ লিখিব দিছে। বোলাচোন এতিয়া প্ৰথমটো দিছে বৰণ, গঠন, বাঞ্ছা, প্ৰিয়, চহকী, উল্লাস, মজবুত, নিখুঁত, চিয়া আৰু অভিযন্তা। এতিয়া প্ৰথমটো হৈছে বৰণ। বৰণ মানে হৈছে ইয়াত লিখিবা ৰং, ৰং। আৰু গঠন, গঠন মানে হৈছে সজা বা গঢ় দিয়া, গঢ়, এইটো লিখিব পাৰিবা ইয়াত। আৰু তিনি নম্বৰটো হৈছে বাঞ্ছা। বাঞ্ছা মানে হৈছে ইচ্ছা, বাঞ্ছা মানে ইচ্ছা। প্ৰিয় মানে অতি মৰমৰ বা ভাল লগা। চহকী, চহকী মানে ধনী। উল্লাস, উল্লাস মানে আনন্দ। মজবুত, সবল লিখিব পাৰা। নিখুঁত, নিখুঁত মানে ঘোণ নথকা, কোনো ধৰণৰ খুঁত নথকা। চিয়া, ক্ষীণ, পাতল, চিয়া মানে ক্ষীণ বা পাতল। অভিযন্তা মানে যন্ত্ৰবিদ, ইঞ্জিনিয়াৰ। খালী ঘৰত যুক্তাক্ষৰবোৰ লিখি শব্দবোৰ পঢ়িব লাগিব। তুচ্ছ, অন্ন, ৰত্ন, এইটো পঞ্জাৱ, প্ৰসন্ন, অঞ্চল, জতুৱা ঠাঁচৰ লগত পৰিচয় হওঁ আহা, জতুৱা ঠাঁচৰ লগত পৰিচয় হওঁ। বাঁহ সাজে, বুটা বাছে, ঘৰ বান্ধে, ভাত ৰান্ধে, কথা কয়। এতিয়া ঢোলৰ ভিতৰৰ পৰা শব্দ আনি বাহিৰৰ শব্দৰ লগত মিলাই একোটাকৈ জতুৱা ঠাঁচ লিখোৱা হা। গাখীৰ, গাখীৰ কি হ'ব, গাখীৰ পগায়। পানী তোলে, ধান বানে, চাউল বাছে, বাঁহী বজায়, মৰণা মাৰে, দবা কোবায়, ঢোল ঢোল বাই। ধন্যবাদ সকলোকে মোৰ এই ভিডিঅ'টো চোৱাৰ বাবে। যদিহে মোৰ এই ভিডিঅ'টো ভাল লাগিলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।